রাজদীপ, মই বর্তমান রুক্মিণী গাঁৱত উপস্থিত আছো। রুক্মিণী গাঁৱৰ কথা আপুনি ইতিমধ্যে সকলোৱে গম পাই যে এজাক বৰষুণৰ পিছত রুক্মিণী গাঁৱত কি অৱস্থা হয় আৰু কালি সেই ভয়াবহ বৰষুণজাকৰ পিছত এতিয়া কি অৱস্থা হ'ব পাৰে সেইটো আচলতে কল্পনা কৰিব নোৱাৰি। যেতিয়া ইয়াত উপস্থিত হ'ব তেতিয়াহে গম পাব যে আচলতে এই স্থানত কি পৰ্যায়ত এতিয়া পানী হৈছে। পানীৰ মই কেইটামান দৃশ্য প্ৰথমতে দেখুৱাই ল'ব বিচাৰিছোঁ যে দেখিব মোৰ কাষত এইটো এচডিএফচিৰ এটা বেংক আৰু বেংকৰ তলৰ ফাললৈ যদি আপুনি চায় য'ত পানী এনেকুৱা ভয়াৱহ পৰ্যায়ত আছে সম্পূৰ্ণৰূপে গাড়ী ইয়াত বুৰ গৈ আছে। ইয়াত আপুনি দেখিব যে গাড়ী এতিয়া পানীৰ তলত সম্পূৰ্ণৰূপে অকণমান গাড়ী ওলাই আছে। ঠিক সময়তে ইয়াত বাইক যিবোৰ আছিলে বাইকবোৰতো এতিয়াও ইয়াৰ তলতে আছে কাৰণ কালি কৰ্মচাৰী যিসকল আছিলে তেওঁলোক ওলাই যাব নোৱাৰিলে। গতিকে ওলাই যাব নোৱাৰাৰ কাৰণে ইয়াতে তেওঁলোক থাকিবলগীয়া হ'ল। বাইক তেওঁলোকৰ গাড়ী ইয়াত থৈ যাবলগীয়া হ'ল আৰু থৈ যোৱাৰ পাছৰ দৃশ্য আপুনি চাওক আজি পুৱাৰ ভাগৰ। এতিয়া ইয়াত গোটেই বাইক আৰু গাড়ী সম্পূৰ্ণ পানীৰ তলত, অৰ্থাৎ কিমান এটা ভয়াৱহ পৰ্যায়ত পানী হৈছে সেয়া দেখিলে অনুমান কৰিব পাৰি। ঠিক সমান্তৰালকৈ আপুনি ৰুক্মিণী গাঁৱৰ এতিয়া মূল পথটো চাওক। ইয়াৰ যিসমূহ ৰুক্মিণী গাঁৱৰ যিটো বাইলেন আছে সেই বাইলেনটোৰতো অৱস্থা অতি বেয়াই, কিন্তু মূল পথটোৰ অৱস্থাও অতি ভয়াৱহ, অতি শোচনীয়, কাৰণ ইয়াত মানুহ অহা যোৱা কৰাটো অতি ভয়াৱহ হৈ পৰিছে। ইতিমধ্যে প্ৰশাসনৰ লোক আহি ইয়াত উপস্থিত হৈছে, SDRF বাহিনী আহি উপস্থিত হৈছে। SDRF বাহিনীৰ যিটো দল তেওঁলোকে ভিতৰ পৰ্যায়লৈ সোমাই গৈছে আৰু সোমাই গৈ তেওঁলোকে ইয়াৰ যিসমূহ উদ্ধাৰ অভিযান আছে সেই উদ্ধাৰ অভিযানসমূহ চলাইছে। কিন্তু পৰিতাপৰ কথা যে ইয়াত যিটো এতিয়া ভয়াৱহ পৰিস্থিতি, এই পৰিস্থিতিত মোকাবিলা কৰাটো সকলোৰে বাবে এতিয়া কিন্তু অতি ভয়াৱহ হৈ পৰিছে। কাৰণ আপুনি চাওক মানুহ কি ধৰণে আহিব, ইমান এটা ভয়াৱহ ৰূপত পানী হৈছে। এয়া চাওক আপুনি দেখিছে এইসকল লোক কেনেধৰণে অতি ভয়ভয়ভাৱে তেওঁলোকে আহি আছে। কাৰণ ফুটপাথৰ কোনো ধৰণৰ ইয়াত সঠিকভাৱে ক'ব নোৱাৰি যে ফুটপাথ কোনটো ভাল হৈ আছে কোনকণত বেয়া হৈ আছে। কাৰণ আজিকালি গুৱাহাটীৰ ফুটপাথসমূহৰ অৱস্থা সকলোৱে জ্ঞাত যে কোনফালে কেতিয়া কি হয় কোনো ধৰণৰ একো উত্তৰ বিচাৰি নাপায়। গতিকে কোনোবা এখনত যদি ফুটপাথ ভাগি আছে গতিকে সেই স্থানত মানুহ ফুটপাথত সোমাই পৰিবও পাৰে, আৰু যদিহে কিবা কাৰণত নলাত পৰে তেতিয়াহ'লে কি এটা ভয়াৱহ পৰিস্থিতি হ'ব পাৰে। ইতিমধ্যেই এনেকুৱা ধৰণৰ ঘটনা বহু হৈছে। কিন্তু এই পৰ্যায়ত আপুনি চাওক যে ৰুক্মিণী গাঁৱৰ পানীৰ কথা আচলতে ক'লে অতি ভয়াৱহ। ৰুক্মিণী গাঁৱৰ এই পথটো নিৰ্মাণৰ বাবে 750 কোটিতকৈও অধিক টকা চেংচন কৰা হৈছিলে এই পথটোৰ কাৰণে। 750 কোটি টকা, আপুনি ভাবক, কয় 1 টকা 2 টকা বা 1 কোটি 2 কোটি নহয়, 750 কোটি টকা ইয়াত ব্যয়ৰ কাৰণে চেংচন কৰা হ'ল। কিন্তু এই পইচা কাৰ পকেটত সোমাল, কলৈ গ'ল, কোনো ধৰণৰ উত্তৰ নাই আজিলৈকে। আৰু তাৰ উত্তৰ যদি আপুনি চাই তেতিয়াহ'লে দেখিব আজিৰ পানী, এই উত্তৰ কিন্তু পানীয়ে সকলোকে দিব। আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যেতিয়াৰ পৰাই দায়িত্বভাৰ গ্ৰহণ কৰিছিল তেতিয়াৰ পৰা কৈছিল বাৰে বাৰে যে গুৱাহাটীৰ পানী কমিব, গুৱাহাটীৰ পানী কমিব। আজিৰ এই দৃশ্য দেখাৰ পিছত আচলতে তেওঁ উত্তৰ দিব লাগে গুৱাহাটীৰ পানী ক'ত কমিছে, কেনেকৈ কমিছে। মন্ত্ৰী অশোক সিংঘালে আজি উত্তৰ দিব লাগে যে গুৱাহাটীত পানী কেনেধৰণে কমিছে, ক'ত কমিছে। আপুনি চাওকচোন ইয়াৰ যিসকল যাত্ৰী আছে বা যিসকল লোক অহা যোৱা কৰি আছে সেইসকল লোকে এতিয়া কি পৰ্যায়ত কেনেধৰণে অতি ভয়াৱহ ভাৱে এই পথটোৰে, এই ফুটপাথৰে অহা যোৱা কৰিছে। আৰু ইফালে কালি যিহেতু বিদ্যালয়সমূহৰ চৰকাৰী বেচৰকাৰী বিদ্যালয়সমূহ বন্ধৰ ঘোষণা কৰিছে কামৰূপ মহানগৰ জিলা প্ৰশাসনে, কিন্তু ঠিক সমান্তৰালকৈ প্ৰাইভেট যিসমূহ অফিচ বা অফিচসমূহক কিন্তু বন্ধ ঘোষণা কৰা নাই, যাৰ কাৰণে কিন্তু এতিয়া বহুত লোক এই পথটোৰে আহিবলগীয়া হৈছে। কিমান পানীত সোমাই আহিছে আপুনি? পানী নক'ব আৰু, একদম মানে এইখিনিলৈ সোমাই যায় একদম, বহুত পানী ৰাতিপুৱাৰ পৰা মানে একদম। আপুনি ক'ত থাকে? ক'ত? মই বেলতলা থাকোঁ, বাট ৰাতিপুৱা ডিউটিত ওলাই আহিছোঁ একদম পানী সোমাই পূৰা বাইকে বেয়া হৈ গ'ল। আজিতো চৰকাৰী অফিচ কিবাকিবি স্কুল বন্ধ দিছে, কিন্তু আপোনালোকৰ প্ৰাইভেট অফিচবিলাকতো? আমাৰ প্ৰাইভেট বন্ধ নাই, বন্ধ নাই। আমি মেডিকেলৰ হেৰি কৰোঁ, মেডিকেলতো আমাৰ বন্ধ নাথাকে, আহিবই লাগিব, এইটো পেচেণ্ট থাকে। পাতবোৰ ঠিকে পাইছে? সিটো আপোনাক কিছু সময় ৰখাইছোঁ আৰু আমি এটা খবৰো জনাই ল'ব বিচাৰিছোঁ ৰাইজৰ বাবে যে আজি চৰকাৰী বেচৰকাৰী সকলো শিক্ষানুষ্ঠান ইতিমধ্যে বন্ধ ঘোষণা কৰিছে, যি কথা মই ইতি উল্লেখ কৰিছোঁ। চৰকাৰী বেচৰকাৰী সকলো শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰিছে আজিৰ দিনটোত। বান পৰিস্থিতিৰ বাবেই কামৰূপ মহানগৰ প্ৰশাসনে এই সিদ্ধান্ত গ্ৰহণ কৰিছে, ইতিমধ্যে সেই কথা উল্লেখ কৰিছোঁ মই কিছু সময় পূৰ্বে। আৰু এতিয়া পুনৰবাৰ আপোনালোকক জনাইছোঁ যে শিক্ষানুষ্ঠান আজি সম্পূৰ্ণৰূপে বন্ধ, সেয়ালৈকে চৰকাৰীয়ে হওক বেচৰকাৰীয়ে হওক। পুনৰ চিন্তুৰ কাষলৈ আমি পোনপটীয়াকৈ গৈছোঁ। নিশ্চয়কৈ ৰাজদীপ, চাওক তেওঁলোকে যিসকল আচলতে বেচৰকাৰী যিসকল কাম কৰে, বেচৰকাৰী প্ৰতিষ্ঠানত যিসকলে কাম কৰে তেওঁলোক এই পৰ্যায়তে আহিবলগীয়া হৈছে, কাৰণ চাকৰিটো তেওঁলোকৰ বাবে অতি ডাঙৰ কথা, কাৰণ চাকৰি এৰিব নোৱাৰে। কিন্তু অতি ভয় আৰু শংকাৰ মাজৰে আপুনি চাকৰি কৰিবলৈ এতিয়া ওলাই আহিবলগীয়া হৈছে, ইমান এটা ভয়াৱহ পৰ্যায়ত পানী হৈছে।
কিমান এটা ভয় লগা পরিবেশত আহিছে আর গুয়াহাটির যে ফুটপাথ সেই ফুটপাথর কথাবোৰ আসলে এক পর্যায়ের ইতিহাস হব, কারণ এই ফুটপাথবোৰ এনেকুৱা এটা পর্যায় পাইছে যেটো পর্যায় আপনি ফুটপাথৰ পৰা যাব নোৱাৰে। আপনি কেনেকে আহিছে? বহুত কষ্ট, বহুত পানি, বহুত পানি হয়, এককালটো আছে, একেবারে বেয়া, বহুত পানি, সোমাই যাব ফুটপাথে, ফুটপাথে সোমাই যাব, তেনেকে যেনেকৈ অবস্থা হৈছে সোমাই যাব, গাড়ী চাড়ীবোৰ সব এতিয়া ভিতৰত ডুবি নাই, একেবাৰে অৱস্থা বেয়া হৈ গৈ, একেবাৰে বেয়া। চাওক ইয়াৰ যিসকল লোক আছে কি এটা ভয়াৱহ পৰ্যায়ত আচলতে ইয়াত যাতায়াত কৰিছে সেইটো দেখি অনুমান কৰিব পাৰিছে।